Hello everyone, welcome back to my channel. More channel or another video le apna lo khokoloke punarvas swagatam janaisu. Aji amar khoro tuloni bhi ase. Aro taake bhabilu alavalav apna lo koko dekhao kiki koru dinat kiki na koru. Jethia hale sai taake bhab video to aro jethia bhabili sarita bhisse rati por porai video koru ano hall. ভাবিছো ইতিয়াৰ পৰাই ভিডিঅটো ষ্টাৰ্ট কৰি দিও বুলি আৰু আপোনালোকক দেখাই ৰাখিম অলপ অলপ দেখাবৰ কাৰণে চেষ্টা কৰিম কি কি কৰো তেতিয়া হলে চাই থাকিব আৰু হেখো জনাবলৈ নাপৰিব যে ভিডিঅটো চাই আপোনালোকৰ কেনেকুৱা লাগিল তেতিয়া হলে বলক ইতিয়াৰ পৰাই মই মোৰ ব্লগটো ষ্টাৰ্ট কৰি সকলোৱে ভাত খাই আছে এতিয়া হেক হৈ গল সকলোখিনি আৰু ভিডিঅটো ভাল লাগিলে লাইক শেয়ার আৰু সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব তেতিয়া হলে আজি লৈকে আহিছো বাবা